প্ৰথম 1994 চনতে দৈনিক জনভূমিত কবিতা ওলাইছিল। তাৰপিছত মই অসমৰ যি যি ঠাইলৈ গৈছোঁ তাৰে স্মৃতি কিছুমান নিজৰ বুকুত বান্ধি অনবৰতে লৈ ফুৰোঁ। আৰক্ষী বিষয়া হিচাপে অসমৰ বিভিন্ন ঠাইত মোৰ পোষ্টিং হৈছে আৰু প্ৰত্যেক জেগাৰে অলপ অলপ স্মৃতি মই কবিতাৰ আকাৰে সৃষ্টি কৰিবলৈ যত্ন কৰিলোঁ আৰু তাৰে ফলশ্ৰুতিত বুকুত কি ফুল ফুলেও চম্পাৱতী এই কবিতা পুথিখন প্ৰকাশ হৈ ওলাল। এই আপাহতে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিভিন্ন সময়ত বিভিন্ন কাকত আলোচনীত ওলাই থকা কবিতাবোৰ আশা কৰোঁ পাঠক সমাজে ভালেই পাইছে আৰু মই তেওঁলোকলৈ অনুৰোধ কৰিম মোৰ এই নতুন কবিতা পুথিখনো সকলোৱে আদৰি লওক। মই আপোনালোকক বিমুখ নকৰিব। আচলতে প্ৰথম সৃষ্টিৰ যন্ত্ৰণাটো মই ভালদৰে অনুভৱ কৰিছোঁ যিহেতু মোৰ বহুত দিন লাগিলে প্ৰথম কবিতা গ্ৰন্থখন উলিয়াওঁতে আৰু গতিকে নিশ্চয় আশা ৰাখিছোঁ যেতিয়াই সময় সুবিধা পাওঁ কৰ্মব্যস্ততাৰ মাজত মই কবিতা লিখি যাম। নহয় প্ৰত্যেকটোৱেই নিজৰ নিজৰ ঠাইত খুব সুন্দৰভাৱে খাপ খাই যায় গতিকে মই প্ৰত্যেকটোতেই নিজৰ শ্ৰেষ্ঠখিনি উজাই দিবলৈ সদায় যত্ন কৰোঁ। আৰু আমি ইতিমধ্যে আমাৰ প্ৰেক্ষাগৃহত আমন্ত্ৰণ কৰিবলগীয়া কেইবাগৰাকীও বিশিষ্ট ব্যক্তি আমাৰ মাজত শিৱসাগৰ কনষ্ট্ৰাক্টৰ সভাপতি মুকুলনাথ ডাঙৰীয়া থৈছেহি, আৰক্ষী অধীক্ষক শুভ্ৰজ্যোতি বৰা, প্ৰেছ ক্লাবৰ সভাপতি ডক্টৰ সব্যসাচী মহন্ত ডাঙৰীয়া, তেখেতৰ মঞ্চলৈ আগ্ৰহী আনিবৰ বাবে মই উদ্যোক্তাসকলৰ মাজত আছে শহীদ পিয়লী ফুকন কলেজৰ অধ্যক্ষ মহোদয় ডক্টৰ অধীক্ষক আৰিফ আহমেদ ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে। অনুষ্ঠানলৈ আগবাঢ়িব বিচাৰিছোঁ গতিকে মই গ্ৰন্থৰ টোপোলা আমাৰ উন্মোচক ডাঙৰীয়া হাতৰ আগলৈ আগবঢ়াই দিবলৈ অনুৰোধ। ডক্টৰ দেৱজিৎ নাথ দেৱৰ বুকুত কি ফুল ফুলেৰ চম্পাৱতী উন্মোচন কৰিবলৈ আগবাঢ়িছে সকলোৱে। বুকুত কি ফুল ফুলেৰ চম্পাৱতী কাব্যগ্ৰন্থখন উন্মোচন কৰা হৈছে। আশা ৰাখিছোঁ সকলোৱে কাব্যগ্ৰন্থখন আদৰি ল'ব। নিশ্চয় এই কাব্যগ্ৰন্থখনৰ মাজত শুভ উন্মোচন হৈছে। ধন্যবাদ। তেতিয়া দেখিছিলো তেখেতে এখন কিতাপত মহৎ কবিতা 40টা অনুভৱ কৰিছো। অসম আৰক্ষীৰ এগৰাকী কৰ্তব্যনিষ্ঠ বিষয়া হৈ বাক্য আৰু তথা ইয়াত উপস্থিত হোৱা পদৌতিলৈকে ক্ষিয়াভাৱ শ্ৰদ্ধা নিবেদন কৰি মোৰ চম্বক আপোনাকে দেখুৱাইছো। মোৰ বহুত পুৰণি কথা এইবিলাক যি কি নহয় তেওঁ কবিতা মোৰ তোৰ বুকুৰ বুটাম চিলাই দিলোঁ মোৰ বুকুৰ ভিতৰলৈ সোমোৱাই দিলোঁ তোৰ কি আছিল নাচিল ভাবিয়ে নাথাকা আজি হোমৰ জুইত গহি ঘৰলৈ আঁতৰি গ'লোঁ কোৱা হৈ জানো যত্ন কৰিছিলোঁ কবিতা কবিতা দীপাৱলী এতিয়া প্ৰেম গগৈ দা ইয়াতে আছে তেখেতক আগতে কবিতাবোৰ লিখি লিখি দেখুৱাওঁ আৰু আমাৰ মৰমৰ কুঞ্জন বৰুৱা জিতুকন দা তেওঁ লিখে আৰু মোৰ প্ৰথম কবিতা প্ৰকাশ হৈছিলে ৰংপুৰ আলোচনীত সম্পাদক আছিলে আমাৰ মৰমৰ শৰত দা শৰত হাজৰিকা তেতিয়াৰ পৰা দুই এটাকে লিখি আছোঁ এই কবিতাখিনি এঠাইত থোপাই থওঁ বুলি পেলাই এই কবিতা সংকলনখন মই উলিয়ালোঁ। হয় আজি আমাৰ শিৱসাগৰৰ সন্তান চিকিৎসক তথা আৰক্ষী বিষয়া ডাক্তৰ দেৱজিৎ নাথৰ প্ৰথমখন কবিতা পুথি বুকুত কি ফুল ফুলেও চম্পাৱতী আজি এই গ্ৰন্থখনি আমি আনুষ্ঠানিকভাৱে উন্মোচন কৰিলোঁ। এগৰাকী চিকিৎসক চিকিৎসা বিজ্ঞানৰ ছাত্ৰ এগৰাকী আৰক্ষী অধীক্ষক
তেওঁ খুব সুন্দরকৈ প্রায় দুকুৰি কবিতার এটা সংকলন বুকুত কি ফুল ফুলেও চম্পাৱতী গ্রন্থখন আজি প্রকাশ করে উলিয়ার কারণে আমি কবিগুলো আন্তরিক অভিনন্দন জানাইছো। আমি সদায় অনুভব করো যে প্রত্যেকগী ব্যক্তির হৃদয়ত কিছু ভাবর ভাব থাকে, ভাবর বুরবুরণি থাকে, ভাবনার হেন্দুলনি থাকে, আর সেই ভাব ভাবনা আবেগ অনুভূতিবিল যেতিয়া শব্দর মালা গাঁথে, ছন্দ পায়, সাংগীতিক কাব্যিক প্রকাশ হয়, তেতিয়া কবিতার রূপ পায়। আর দেবজিৎ নাথে তেওঁ হৃদয়ত যিবিল ভাবর হেন্দুলনি আছিল সেই ভাবখিন সুন্দর ভাষায় সাবলীল শব্দরে কবিতার আকারে প্রকাশ করেছে। কবিতা সমূহ আমি উপরে উপরে চাইছো, বিহঙ্গম দৃষ্টিতে লক্ষ্য করছো যে কবিতা সমূহত প্রকৃতি আছে, মরম আছে, ভালপোয়া আছে, যৌবন আছে, অনুভূতি আছে, সপোন আছে, আশা আছে। আর কর্মসূত্রে যাবিল ঠাইত চাকরি করেছিল সেই ঠাইবিলাকর সুত্রে যে আত্মিক সম্পর্ক বা সেই ঠাইবিলাকর যে ঐতিহাসিক ভেটি বা ঐতিহাসিক গুরুত্ব সেইবিল কথা কবিতার আকারে প্রকাশ করেছে। গতি মই এই কবিতাবিলাকত ডক্টর দেবজিৎ নাথৰ এটা স্বকীয়তা দেখা পাইছো, বিশেষকৈ যিটো ভাষার সরলতা, ভাব প্রকাশের যিটো সরলতা, তাত কোনো আধুনিক কবিতার জটিলতা নাই, কোনো শব্দর কোনো টান শব্দ বা কোনো শব্দর জটিলতা নাই। গতি এই কথাবিলাকলৈ লক্ষ্য করলে এই কবিতা সমূহ নিঃসন্দেহে খুব মনোগ্রাহী হয়েছে, পাঠগ্রাহী হয়েছে। আর আমি আশা করছো যে পঢ়ুৱৈ সমাজে, পাঠক সমাজে নিশ্চয়কৈ ডক্টর দেবজিৎ নাথৰ বুকুত কি ফুল ফুলেও চম্পাৱতী শীর্ষক কবিতা প্রশিক্ষণ সমাদর করব, আঁকোৱালি ল'ব, আদৰ কৰিব।